নমস্কাৰ সকলো মৰমৰ ছাত্ৰ ছাত্ৰীক পুনৰ সুমন্ত অফিচিয়েল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত বিএ থাৰ্ড ছেমিষ্টাৰ দ্বিতীয় অধ্যায় সামাজিক লোকাচাৰ পাৰ্ট টু হিচাপে ইয়াক গণ্য কৰা হৈছে। ইয়াৰ কিছু চমু প্ৰশ্নোত্তৰ আলোচনা কৰিম। যদি ভিডিঅ'টো প্ৰথমবাৰ চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা আৰু ওচৰতে থকা বেল আইকনটো অন কৰি দিবা যাতে মই দিয়া ভিডিঅ' সকলোতকৈ প্ৰথমতে পোৱা। ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 উৎসৱ অনুষ্ঠানৰ কাৰ্য কেই প্ৰকাৰ আৰু কি কি? উত্তৰ 2, যেনে 1 বাস্তৱিক আৰু 2 নৱাৰ্থক। 2, ৰাভাসকলে কি উৎসৱ পালন কৰে? উত্তৰ ৰাভাসকলে বাইশু উৎসৱ পালন কৰে। 3, ৰাভা ডেকা গাভৰুসকলে কি উৎসৱ পৰিৱেশন কৰে? উত্তৰ ৰাভা ডেকা গাভৰুসকলে চাৰ্থাৰ নৃত্য উৎসৱ পৰিৱেশন কৰে। 4, মিচিংসকলৰ কৃষিভিত্তিক বসন্ত উৎসৱটোৰ নাম কি? উত্তৰ মিচিংসকলৰ কৃষিভিত্তিক বসন্ত উৎসৱটোৰ নাম হ'ল আলি আই লিগাং। 5, তিবা অথবা লালুংসকলৰ বাসন্তিক উৎসৱৰ নাম কি? উত্তৰ তিবা অথবা লালুংসকলৰ বাসন্তিক উৎসৱৰ নাম হ'ল স্বৰ্গা মেচেৱা। 6, ভটেলি উৎসৱ কোন জিলাত পালন কৰে? উত্তৰ ভটেলি উৎসৱ দৰং জিলাত পালন কৰে। 7, শক্তিতত্ত্ব মানে কি? উত্তৰ শক্তিতত্ত্ব শব্দটিয়ে বুজ জন্মায় যে ই শক্তি বা দেৱীক কেন্দ্ৰ কৰি পৰ্বতীত অৰ্থাৎ শক্তি বা দেৱীক উপাসনা কৰা প্ৰথাটোকে শক্তিতত্ত্ব বুলি কোৱা হয়। 8, শিৱৰ লগত জড়িত ধৰ্মীয় পৰম্পৰাটোক কি বুলি কোৱা হয়? উত্তৰ শিৱৰ লগত জড়িত ধৰ্মীয় পৰম্পৰাটোক শৈৱতত্ত্ব বুলি কোৱা হয়। 9, শিৱৰ আন দুটা নাম লিখা। উত্তৰ শিৱৰ আন দুটাৰ নাম হ'ল বিশ্বনাথ দিগম্বৰ বা তোমালোকে ভোলানাথ মহাদেৱ আদি নামো লিখিব পৰা। 10, ভাৰতবৰ্ষৰ 4 প্ৰাচীন শক্তিপীঠৰ নাম লিখা। উত্তৰ 1, কামৰূপীত পূৰ্ণগিৰি উদ্যান আৰু জালন্ধৰ। 11, কামৰূপ শক্তি সাধনা আৰু সিদ্ধিলাভৰ 2 গ্ৰন্থৰ নাম লিখা। উত্তৰ 1, কালিকা পুৰাণ। 2, যোগিনীতন্ত্ৰ। 12, অসমৰ শাক্ত সাহিত্য মূলতঃ কেইটা ভাগত ভাগ কৰিব পাৰি আৰু কি কি? উত্তৰ 2 ভাগত, যেনে সংস্কৃত ভাষাত ৰচিত শাক্ত সাহিত্য, 2, অসমীয়া ভাষাত ৰচিত শাক্ত সাহিত্য। 13, কামৰূপ কামাখ্যাৰ মাহাত্মসূচক 2 শাক্ত পুথি নাম লিখা। উত্তৰ 1, কামাখ্যতন্ত্ৰ। 2, তুলসী মাহাত্ম। 14, সংস্কৃত ভাষাৰ পৰা অসমীয়ালৈ অনুবাদ হোৱা 2 শাক্ত পুথিৰ নাম লিখা। উত্তৰ গুপ্তমণি আৰু গুপ্তসাৰ। 15, চৰিত্ৰতোলা পথাৰ পৰ্বতক কোন? উত্তৰ চৰিত্ৰতোলাৰ পথাৰ পৰ্বতক হ'ল মহাপুৰুষ মাধৱদেৱ। 16, দ্য মেৰিটছ ছিষ্টেম অফ দ্য পিপল অফ আছাম কোনে কিমান চনত প্ৰকাশ কৰে? উত্তৰ দ্য মেৰিটছ ছিষ্টেম অফ দ্য পিপল অফ আছাম হেমচন্দ্ৰ বৰুৱাই 1892 প্ৰকাশ কৰে। 17, পুৱামক্কা দৰগাহৰ 2 উৎসৱৰ নাম লিখা। উত্তৰ 1, উৰুচ মুবাৰক আৰু 2, মণিকুট মেলা। 18, চমাংকান কাৰ শ্ৰাদ্ধ উৎসৱ? উত্তৰ কাৰ্বিসকলৰ শ্ৰাদ্ধ উৎসৱ। 19, গাৰোসকলৰ কৃষি নৃত্যবিধৰ নাম কি? উত্তৰ গাৰোসকলৰ কৃষি নৃত্যবিধৰ নাম হ'ল ৱানগালা। 20 তথা অন্তিমটো প্ৰশ্ন হৈছে অসমীয়া দুবিধ সাজপাৰ নাম লিখা। উত্তৰ অসমীয়া দুবিধ সাজপাৰ নাম হ'ল গামোচা আৰু মেখেলা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা যাতে মই দিয়া এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' তোমালোকে সকলোতকৈ প্ৰথমতে পোৱা।
আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত পুনৰ লগ পাম।